नमस्ते जय गुरु। मेरा नाम पप्पू कुमार सिंह है। मैं फिलहाल अभी आपका डिब्रूगढ़ से बोल रहा हूँ, जो कि ग्रेम बाजार पुलिस रिजर्व से मैं बोल रहा हूँ। तो बारजन की समस्या आसे बाकी खाए कि भल पासे ये बस्तु आज सेकेंड कोर्स पड़े तकते आज मानने जी बेमार भूगी आसे आजिकाले बहुत खुद भल पासे कि बेमार आसे कि भल पासे निजे कह दी तकते नाम तो कि सब कह दी अपना नाम तो कह मोर नाम कल्पना सोनवाल पुलिस चाकरी कर আৰু মানে তুমি এফালে আহি আছিলা মই ৰাস্তাত লগ পাই গলো সুধিলো সুধি কিনে কি হয় কি নহয় সুধোতে মানে মই ভাবিছিলো তুমি চাহ ফাটিছা বুলি চাহ ফাটিছা বুলি সুধিলো সুধোতে মানে এইটো বস্তুটো দেখা গল আৰু চাই কিনে তেতিয়া মানে মই ললো ভাল লাগি কিনে মানে বিশ্বাস কৰি কিনে ললো আৰু লৈ কিনে আজি মই মোৰ যিকেইটা মানে প্ৰব্লেম আছিলে গা বিষ বা ভৰি জিনজিননিয়া ভাত খাবলৈ মন নাযায় গেছ ত্ৰিফলা খাইছিলে আৰু লিহাপালিপ খাইছিলে আৰু মেগাবিয়াম খাইছিলে হয় নাই বেণ্ডৰ কাৰণে খাইছিলে লিভাৰ কাৰণে খাইছিলে তুলসী খাইছিলে হয় নাই বিষৰ অইল লৈছিলে সেইবিলাক লৈ ননী জুচ লৈছিলে সেইবিলাক লৈ কিমান দিন ভিতৰত ভাল পাইছে আপোনাৰ দুসপ্তাহমান হৈছে আজি কি তাৰিখ আছে আজি এগারো তারিখ ন এগারো তারিখ ন মাত উনিশ সন এই আপনার খাই মানে আজি মানে বহুত কিন্তু ভাল পাইছে হয় নাই আপনি তো পুলিশ চাকরি করে বা পুলিশের একটা মানে বিশ্বাসী মানুষ হয় আপনার এরিয়াত মানে বহুত বেমার মানুষ ভুগি আছে হয় নাই আপনি রাজ্যের কারণে কি কি করবো চাইছে যাতে মানুষ মানে মানে কারবার যদি মানুষ গা দুর্বল লাগে বা ভাগর ভাগর লাগে হয় গ্যাস আছে গ্যাস্ট্রিক আছে ভৰি জিনজিনি আছে মাথা বিষ আছে এইবিলাকে মানে খাব পাৰে খাই কিনে মানে সিহঁতেও নিজৰ মানে ভালটো মানে লব লাগে মানে নিজৰটো ভাল যেনেকে আজি আপুনি খাই ভাল পাইছে হয় নহয় তাকে আনা ৰাজ্যখনে কৰি বিচাৰিছে হয় নাই যেনেকে আজি আজি মই বিশ্বাস কৰিব লৈছো হয় নহয় আপনার বিশেষ আজি মই আপনার কিবা প্রবলেম আজি আপনার লাভটো কবা কপাল ভালকে আজি মোক পাইছে হয় নাই দেখেন আপনি ভাল পাইছে এনে গেছৰ এইটো বেমাৰটো কিমান দিনৰ পৰা আছিলে বহুত দিন হৈ গল এতিয়াতো মই মানে কেতিয়াবা ভাতটো খাব পাওঁ কেতিয়াবা খাব নাপাওঁ তেনেকে ডিউটি গুচি যাওঁ তেনেকে ডিউটি যাওঁতে মানে ভাত নোখোৱাকে আৰু বহুত দেৰি পিছত বাৰটা এটা বজাত যদি ভাত খাবলৈ পাওঁ তেনেকে খাই দিওঁ তেতিয়া মানে এইটো গেছৰ প্ৰব্লেমটো হৈ গৈছে তেনেকে বহুত দিন হৈ গল আজি দুই তিনি বছৰমান বেছিয়ে হৈ গল হয় নেকি গেছৰ হৈ কিনে মই মানে পেট বিষ হৈ মানে থাকিব নোৱাৰো কেতিয়াবা হয় এতিয়াতো বহুত খিনি ভাল পাইছে কিমান পাৰ্চেণ্ট ভাল পাইছে মানে এশৰ ভিতৰত মানে ফিফটি আৰু মানে ফিফটি ভাল পাইছে হয় নাই আজি যিদিনকে ছেকেণ্ড উইক কোৰ্চ লৈছে হয়নে লগতে এটা বিশ্বাস আহিছে নাই ভাল পাম বুলি বিশ্বাস আহিছে যেনেকে আপুনি এটা বিশ্বাস কৰি খাইছে ৰাজ্যৰ কাৰণে কৰিব বিচাৰিছে হয় নাই ঠিক আছে নমস্কাৰ মোৰ নাম পাপু কুমাৰ সিং হয় লগতে মই আপোনালোকৰ কাৰণে প্ৰত্যেক দিনে এটা ভিডিঅ' পঠিয়াই থাকো কিন্তু এটা বিশ্বাসৰ কাৰণে মই ডেভেলপমেণ্ট কৰিব বিচাৰি আছো এটা প্ৰত্যেক মানুহ এটা মানে স্বাস্থ্যৰ ওপৰত মানে মানে বস্তুত ধ্যান দিয়ক অকল পইচা ইনকম কৰিলে নহয় স্বাস্থ্য বুলি ধন বুলি কোৱা হয় আজি আমাৰ প্ৰাচীন আয়ুৰ্বেদিক কিমান আগবাঢ়ি গৈ আছে কিমান মানুহ আমাৰ অসমৰ ভিতৰত প্ৰত্যেক ডিষ্ট্ৰিক্টৰ মানুহ ইউজ কৰি আছে যাৰ কাৰণে মই এটা ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ মানে চিন্তা কৰি আছো যাতে প্ৰত্যেক মানুহ আয়ুৰ্বেদিক বিষয়ে গম পাব লাগে বা আয়ুৰ্বেদিক বস্তু ইউজ কৰিব লাগে আয়ুৰ্বেদিক বস্তু খাব লাগে আয়ুৰ্বেদিক আগবাঢ়ি আহক যেনেকে প্ৰত্যেক মানুহ খাই ভাল পাইছে ইভ্ৰিথিং মানুহে খাই ভাল পাইছে আজি মোৰ যিমান ফ'ৰ থাউজেণ্ড ওপৰত পেচেণ্ট হ'ব প্ৰত্যেক মানুহে মোৰ হাতত খাই ভাল পাইছে সেইকাৰণে যদি আপোনালোকৰ কিবা বেমাৰ জেমাৰ আছে নিশ্চয় মোৰ লগত যোগাযোগ কৰিব পাৰিব বা মোৰ লগত আপোনালোকৰ কণ্টেক্ট কৰিব পাৰিব মোৰ মোবাইল নম্বৰ হৈছে 9365573846 আৰু হয় এইটো যদি ভিডিঅ' চাইটো আপোনালোকৰ অকণমান ভাল লাগিছে যেতিয়া আপোনালোকৰ যেনেকুৱা বেমাৰী হৈছে সেই লাইক কমেণ্ট বা শ্বেয়াৰ কৰি দিব পাৰিব যে প্ৰত্যেক মানুহ বিশ্বাস কৰিব গম পাব তেতিয়া মানে চিকিৎসা কৰিব পাৰিব চ' থেংক ইউ।